I'm out of reasons. Hi everyone, I'm channel Rutin Tab Vlog. I'm going to show you how to do this. I'm going to show you how to do this. I'm going to show you how to do this. I'm going to show you how to do this. Missy cycle therapy. I'm going to show you how to do this. I'm going to show you how to do this. I'm going to show you how to do this. I'm going to show you how to do this. Good morning, everyone. As the next morning, I kali blog no koi lo kali amon style koi ahe loge mu suli gidal style karon suli gidal mu kori kori naik ahe hogu se mane pani tu karon ni ke he karon style koi bolle polai zaute mu video studio korau no bolle aur ahi pula iman besi garam pori se no ekku blog koi mon no bolle he karon hai bichu achi pa kui thapra as the blog to start koi diu aur the blog aji edim mu karon tini din du din gap koi le aur gap ni diu aur blog ot hello gadhu bola gadhu Hi everyone, my misikok school or toy pila ahiluge aru etia no homo kate man lisu guzalusu, lisu season soli ase aru lisu kamar hokolwe balage, aru mo hekarne ajibilna ice cream okon bana, zuabar, watermelon ice cream topon hokolwe bohud valpaisile, aru lisu kin it a super fast period mo guzai pila, 800 katilusu, guti tulia lusumane lisupra, tetia hami ice cream monamalamang, lisu zikini, heri hikini pamami. আৰু এটা গুটে লিসুখিনি মিক্সিত পিছি লম পানী দিবলে দৰকাৰ নাই নৰমেলি পিছিলে হ'ব আপোনাক একেবাৰে লিকুইড কিও পিছিব পাৰে বা অকমান গুটা গুটা থকা কিও পিছিব পাৰে তেতিয়া লিসু টেষ্টটো আহি থাকে মুখত মই অকমান গুটা গুটা থকাকে পিছি লৈছো আৰু তাৰ পিছত ক্ৰিমটো জুৱাবাৰ নিচিনাকে একে ধৰে লৈছো মই এবাৰ খালি এক কাপ লৈছো আৰু এখিনি মই মিক্সি বাটিতে ফেটি লম আপোনাক হাতেদিও ফেটিব পাৰে আৰু আপোনালকে ইয়াৰ হলৰি আমুল ক্ৰিমো ইউজ কৰিব পাৰে আমুল ক্ৰিম ইউজ কৰিলে খালি এটা কাম কৰিব চেনি দিব কাৰণ আমুল ক্ৰিমৰ চেনিটো এডেড নাথাকে তাৰ পিছত এখিনি অকমান টিলম জাস্ট 2 3 মিনিটৰ কাৰণে হৈ যাব আৰু কিন্তু হুইপিং ক্ৰিমত চেনি থাকে মই হেকাৰে এক্সট্ৰাকে চেনি ইউজ কৰা নাই আৰু হুইপিং ক্ৰিমটো আপোনাক যিকোনো এটা ব্ৰেণ্ডৰ ইউজ কৰিলে হ'ব আৰু এখিনি হুইপিং ক্ৰিমখিনি ফেটা হৈ গ'ল আৰু এতিয়া গুটে লিচিৰ যিখিনি হেৰি পিউৰি বনাই থৈছিলোঁ যে তাৰ লগত মই মিক্স কৰি দিছোঁ গুটেখিনি ফেটি লৈছোঁ এবাৰ ভালদৰে মানে মিক্স কৰি দিছোঁ আৰু তাৰ পাছত মই আজি বাটিত বনাইছোঁ আপোনাকে যেনেকৈ পাত্ৰত গিলাচত বনাব মই যে গিলাচটো বনাব পাৰে লৈ ল'ব আৰু তাৰ পাছত ওপৰত মই এখন এলুমিনিয়াম ফইল দি পেলাই এইদৰে কভাৰ কৰি দিছোঁ তেতিয়াহ'লে ওপৰত আইচ জমা হৈ যাব যদি আপোনালোকৰ কভাৰ থকা মানে বাচন হয় তেতিয়া এখন নিদিলেও হ'ব আৰু এতিয়াতো আইচ বক্সত থৈ দিম এই জাস্ট আইচক্ৰিমটো বনাই ফ্ৰিজত দি থৈ গৈছোঁ আৰু মিষ্টিকক আনিব যাওঁ সেইটা বাজিলে কেইটা বাজিলে 12টালৈ 20 মিনিট আছে মিষ্টিকক 12টা বজাত স্কুল ছুটি হ'ব তাক আনি মেলি লওঁগৈ মই ড্ৰেছটো আহি পেলাই চেঞ্জ নকৰোঁৱেই মানে একেচাতে থওঁগৈ আকৌ 3 ঘণ্টা 2 ঘণ্টা পিছত যাব হৈ যায় সেইকাৰণে ড্ৰেছটো চেঞ্জেই নকৰোঁ এনেকৈয়ে কাম কৰি থাকোঁ আৰু আহি পেলাই ড্ৰেছ চেছ চেঞ্জ কৰিমগৈ আৰু তাক আনি লওঁ আনি পেলাই লগ পাম ৰ'ব হাই এভৰিৱান মিষ্টিকক আনি পেলাই থলোহি মিষ্টিকক আনিলোগৈ মানে কিনো কৈ আছোঁ অথনি যে বৰষুণ দিছিলে এতিয়া চবচে মটৰৰ দাম থাম মাম ৰ'দ দিছে মই আমকেইটা উলিয়াই থৈ আচাৰ বনাম বুলি ভাবিলোঁ বৰষুণ দিয়া দেখি বাদ দিলোঁ কিন্তু তাৰপিছত ৰ'দ দিয়া আৰম্ভ কৰি দিলে আৰু এই দুইটা আমৰ আচাৰ হ'ব দেখাইছোঁ ৰ'ব এইখিনি এইখিনি মই শুকানকৈ বনাইছোঁ শুকান আমৰ আচাৰটো যে এইটো দেখাই আৰু এইখিনি যে অলপ বেলেগকৈ বনাইছিলোঁ সেইদিনাখন যে আপোনালোকক দেখাইছিলোঁ সেইটোৱে হয় খাবলৈ বহুত ধুনীয়া হৈছে গোন্ধটো বহুত ধুনীয়া হৈছে এইটো যদি আপোনালোকক ৰেচিপিটো লাগে ন ভিডিঅ'টো শেষত চাব মই এড কৰি দিম হাই এভৰিৱান অলৰেডি ব্লগ কৰা নহ'লে মিষ্টিক আৰু মই ঠিকছে ধুমাধুম খুলো আৰু এতিয়া ভাবিছিলো নহয় আমি কোৰিয়ান নুডলছ খাওঁ এইটো কোৰিয়ান এইটো কিমচি কি বুলি কয় জানো ৰামান নে কি বুলি কয় এইটো পেকেট এটা কিনি আনিছিলোঁ যিটো মিষ্টিকে নহয় ইয়াৰ ভিতৰৰ বস্তুটো লৈ গুচি গ'ল অৰে বিস্কুট নহয় দে বনাম দে दे दे इसका फोन आ रहा है इसका फोन पर हर फोन ही से हेलो मिसिक पापा पापा फोन ही से पापा मिसिक रोबा मैं फोन करी सुरोबा मैं अपने रोबा कौन से लोग पे सुरोबा আৰু আমি দুটা বেলেগ আহাৰে বনাই আছোঁ মিচিকেও ওচৰলৈ চাই আছে এই মায়ে আজি নতুন টাইপৰ কিবা এটা বনাইছে কিন্তু আৰু এইখিনি কোৰিয়ান নুডলছ জেৰি হৈ গ'ল এই ৰেড চচটো সেইটো বেছিকৈ দিব নালাগে বহুত জ্বলা হয় মিচিকক মই অকণমান টমেট' কেটচাপ মিক্স কৰিলোঁ নুডলছ যে সেইকাৰণে জ্বলা হ'লেও চলি যায় মানে
এনে চিজ পাউডারটো মিক্স কৰি ৰাখিছোঁ মানে অকণমান দুই টোপাল মানে দিছোঁ যাবলৈ জ্বলা হৈ গ'ল এইটো যোনে যোনে মানে প্ৰথমবাৰ খাইছে ন গোটেইটো মিক্স কৰি নাপাৰোঁ ৰঙা চচটো যে মিক্স কৰিবলৈ দিগদাৰ আছে জ্বলা আৰু ৰুদলি যে পানী খাই খাই হ'লেও সি খাব মানে জ্বলা মাংসৰ অকণমান জ্বলা হওকচোন তেতিয়া জিভা উলিয়াই উলিয়াই খাব নোৱাৰোঁ নিচিনা একদম কৰি থাকে হাই এভৰিৱান এইবোৰ জ্বলা পলাবোৰ খোৱাৰ পাছত এতিয়া লিচু আইচক্ৰীম বনাইছিলোঁ যে তাকে উলিয়াব লৈছোঁ এইটো যে যোৱাৰ পৰা টেকনিকটো যে অকণমান গৰম পানীত অকণমান দুই ছেকেণ্ডমানৰ কাৰণে দি থৈ দিছিলোঁ এইটো টেকনিকে হয় ৰবাৰ অহা নাই নে কেলৈ আহি গ'ল লিচি আইচক্ৰীম লিচি আইচক্ৰীম লিচি আইচক্ৰীম আৰু এইটো আমাৰ লিচু আইচক্ৰীম হৈ গ'ল ওপৰত লিচু যে অকণমান গোটা গোটাকে থৈছিলো সেইবোৰ আহি গৈছে আৰু মিচিকক খাবলৈ লাগেই মানে চামুচ চামুচ আনি লৈছে একদম এই গোটেই আইচক্ৰীমটো খাম বুলি ভাবিছা নি তুমি এই বস্তুটো টেষ্টটো মোৰ একদম ভাল নালাগিলে নাই খালো মই সেইকাৰণে অকণমান এইটোকে খাই চাওঁ আৰু কেনেকুৱা আছে বঢ়িয়া লিচু লিচু লাগিছে ন লিচু ফ্লেভাৰ এটা আহি আছে লিচুৱে হয় আৰু অ' বাতি আনগে যা এনেকৈ আইচক্ৰীম নাখায় বাতি আনগে যা বাতি আনগে যা বাতি আনগে যা লিচু লিচু লাগিছে মানে লিচু খাই যোনে যোনে ভাল পায় কেইদিনমানহে লিচু ওলাব এই আইচক্ৰীমটো ট্ৰাই কৰি চাব বহুত টেষ্টি হয় খাবলৈ মিচিকে এনেই লিচু নাখায় কিন্তু মানে আইচক্ৰীম বনাই দিছোঁ যে খাইছে সি লিচু আৰু তাকতো গোটেইটো খাব দিব নোৱাৰি মই এতিয়া ভাগ যোগ কৰি পেলাই তাক অকণমান দি পেলাই বাকী অকণ লুকুৱাওঁগৈ আৰু হাই এভৰিৱান এতিয়া আমৰ আচাৰখিনিৰ কাৰণে মই কেঁচা আম কেইটামান লৈ লৈছোঁ আম দেখিছে বহুত কিন্তু গোটেই আমবোৰ মোৰ পুকিয়া ওলালেগৈ 2 কেজি আম লৈছিলোঁ নেকি তাৰে মানে 1 কেজিমানহে ওলালেগৈ আৰু আমখিনি পুকিয়া অংশ মই কাটি পেলাই ভাল ভাল এইবোৰ কাটি লৈছোঁ আৰু এবাৰ আমৰ পিচবোৰো মই বেছি ডাঙৰ ডাঙৰ কৰা নাই এনেকুৱা মিডিয়াম মিডিয়াম পিচ কৰিছোঁ ইয়াৰে দুটামান অকণমান হাঁহ দহেচীয়া নিচিনা ল'লে দুটামান কেঁচা ল'লে কেঁচা ল'লে বেছি ভাল কিন্তু এতিয়া আমবোৰ বুঢ়া হৈছে যে এনেকুৱা মানে কেঁচা আম পাবলৈ দিগদাৰেই হৈছে কিন্তু দহেচীয়া আম দিও ধুনীয়াকৈ বনি যায় পিচবোৰ দেখি এনেকুৱা এনেকুৱা কৰি ল'ব এনেকুৱা কৰিলে ভাল হয় এনেকুৱা টাইপ আচাৰটোত আৰু এতিয়া নহয় গোটেইখিনি কটাৰ পাছত ডলা এখনত উলিয়াই লৈছোঁ আৰু এইখিনিত মই অকণমান হালধি ছটিয়াই লৈছোঁ নিমখ দিয়া নাই নিমখ মই একেবাৰে লাষ্টতহে দিমগৈ আৰু এতিয়া গোটেইখিনি মিক্স কৰি লৈছোঁ গোটেইখিনি মিক্স কৰাৰ পাছত মই এইখিনি এদিনৰ কাৰণে ৰ'দ দিম মানে হেৰি ৰ'দটো চোকা হ'লে এদিন দিলেই হৈ যাব আৰু যদি কোমলীয়া হয় তেতিয়া দুদিন দিব বেছিকৈ শুকুৱাব নালাগে অলপ খালি ড্ৰাই কৰি ল'লেই হয় আৰু মানে এতিয়া আম মছলাৰ কাৰণে মই ডাঙৰ চামুচেৰে 2 চামুচমানৰ সমান বগা সৰিয়হ লৈছোঁ আপোনালোকে ক'লা বগা দুইটাই মিক্স কৰি ল'ব পাৰে আৰু এইখিনি অকণমান খুন্দি লোৱাৰ নিচিনাকৈ পিচি ল'ম ইয়াৰ চব খুন্দি লোৱাৰ নিচিনা হৈছে একেবাৰে মিহি হোৱা নাই আৰু বাকী মছলাবোৰৰ কাৰণে মই ইয়াত সৰু চামুচেৰে 1 চামুচ গোটা জিৰা দিছোঁ 1 চামুচ গোটা ধনিয়া দিছোঁ 1/4 চামুচ আজোৱাইন দিছোঁ 1/4 চামুচ কালজিৰা দিছোঁ 1/2 চামুচ চফ দিছোঁ আৰু 2টা শুকান জলকীয়া দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি পেলাই ধুনীয়া গোন্ধ এটা অহালৈকে গোটেইখিনি ভাজি ল'ম আৰু আচাৰৰ কাৰণে নহয় মই মিঠাতেল গৰম কৰিছোঁ মই দুভাগ আচাৰৰ কাৰণে গৰম কৰিছোঁ সেইকাৰণে সৰহকৈ গৰম কৰিছোঁ মিঠাতেলখিনি অকণমান জাষ্ট গৰম হ'ব দি ভালদৰে ঠাণ্ডা কৰি ল'ম মই আচাৰত কেতিয়াও কেঁচা মিঠাতেল বা পকা মিঠাতেল এটাও ইউজ নকৰোঁ এনেকৈয়ে ইউজ কৰোঁ আৰু এতিয়া এইখিনি শুকাই লোৱা আমখিনি আৰু আমখিনি মন কৰকচোন একেবাৰে কিন্তু শুকাই যোৱা নাই একদম ওপৰৰ যিখিনি পানী লাগি থাকে সেইখিনিয়ে শুকাই গৈছে আৰু ইয়াত পিচি থোৱা সৰিয়হৰ গুড়িখিনি দি দিছোঁ আৰু আগতে দেখুওৱা যে মছলাখিনি সেইখিনিও পিচি পেলাই দিছোঁ আৰু মছলাখিনি একেবাৰে গুড়ি কৰা নাই এনেকৈ খুন্দা নিচিনা কৰি লৈছোঁ আচাৰত এনেকৈ মছলা দিলে বেছি ভাল লাগে আৰু নিমখ দি পেলাই এবাৰ গোটেইখিনি মিক্স কৰি লৈছোঁ আৰু ইয়াত মই ক'লা নিমখ দিম ক'লা নিমখ দিলে আচাৰৰ টেষ্ট বহুত ভাল হয় মই সেইকাৰণে দুইটাৰে নিমখৰ পৰিমাণটো মিলাই লৈছোঁ ইটো নিমখ কমকৈ দিছোঁ যাতে মই ক'লা নিমখ অকণমান সৰহকৈ ইউজ কৰিব পাৰোঁ আৰু গোটেই মছলাখিনি মিক্স কৰাৰ পাছত ঠাণ্ডা হোৱা মিঠাতেলখিনি মই দি দিছোঁ তেলটো আপোনালোকে নিজৰ সোৱাদ অনুসৰি বেছি কম কৰিব পাৰে আৰু দৰকাৰ হ'লে পাছতো দিব পাৰে ইমান কথা নাই এইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ আৰু এইখিনি এটা ভালকৈ চিচাৰৰ বটলত ভৰাই পেলাই 1 সপ্তাহ ৰ'দ দি খাব পাৰিব
ব্লগ টি মানতে খামৰো যদি ভাল লাগিছে প্লিজ লাইক আৰু শেয়ার কৰিব আৰু আমাৰ চেনেল যে প্ৰথম বাৰৰ কাৰণে আহিছে চেনেল সাবস্ক্রাইব কৰিব বাই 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 বাই